ডিব্ৰুগড়ত বিভিন্ন সুবিধাসম্পন্ন নানা প্ৰতিষ্ঠিত কোম্পানীৰ ইলেক্ট্ৰনিক ঘৰুৱা সামগ্ৰী সেৱা আগবঢ়াই অহা এখনি আটক ধুনীয়া আগশাৰীৰ দোকান ৰাধিকা। এতিয়াদিন LED-ত স্মাৰ্ট টিভি খুব ধুনীয়াকৈ আহিছে, দামো বহুত কমটি হৈছে, আৰু যদি মানুহকেইটা পচন্দ কৰে ইট ইজ এ ভেৰি গুড ডিল। আৰু চব বস্তু দামটো কমি গৈ আছে, দামটো বাঢ়া নাই। আমাৰ ওচৰত মানে প্ৰেক্টিকেলি হোম এপ্লায়েন্সেছ আপুনি চব বস্তু পাই যাব, সৰু আইৰণৰ পৰা আপুনি ফ্ৰিজ লয়, ৱাশ্বিং মেচিন, টিভি চব বস্তু পাব। চহৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটি ৰোডত অৱস্থিত এইখনি ইলেক্ট্ৰনিক দোকানত পোৱা যায় বিশ্বৰ আগশাৰী খ্যাতসম্পন্ন কোম্পানীসমূহৰ সকলো ঘৰুৱা ইলেক্ট্ৰনিক সামগ্ৰী। টিভি, ফ্ৰিজ, ৱাটাৰ ফিল্টাৰ, অ'ভেন, মাইক্ৰৱেভ অ'ভেন, ৱাশ্বিং মেচিন আদিকে ধৰি সকলো সামগ্ৰী উপলব্ধ ইয়াত। Practically all solutions are available in our shop. Kun bilak brand? We deal only on branded products LG, Samsung, Godrej, Whirlpool, Philips, Prestige. Mane ami only branded Bajaj. Ami only on branded products kaam karu. Mane kunu bill bostu ene kar nai. Ji Delhi made ase bill nai boli bostu nai. Sab pakka billot branded bostu. Aur jar service station local ase ami hetu malle bikhi bolu. এই আগতীয়া শাৰদীয় বতৰত নানা সামগ্ৰী আগবঢ়াইছে ৰাধিকাই আপোনালোকলৈ, গতিকে পলম নকৰিব, আজিয়েই আহক ৰাধিকালৈ আৰু লৈ যাওক আপোনাৰ মনৰ পচন্দ সামগ্ৰীসমূহ। আমাৰ ওচৰত বাজাজ ফাইনেন্সো দিয়া হৈছে, মানুহকেইটা যি পাৰে চবে পায়, কোনো দিগদাৰ নাই। কিবা আপোনাৰ গ্ৰাহকসকলৰ কাৰণে পূজাৰ কাৰণে কিবা স্পেচিয়েল অফাৰ কিবা? আমি ডিস্কাউণ্ট দিওঁ। আমি ক্লাব কৰি স্কিম এনেকুৱা নিদিওঁ, ইয়াৰ লগত এইটো ফ্ৰী, ইয়াৰ লগত এইটো ফ্ৰী, তেনেকুৱা নাই। যি আছে ডাইৰেক্ট ডিস্কাউণ্ট কৰি দিওঁ, কেছ ডিস্কাউণ্ট দিওঁ। কি ক'ব বিচাৰিব পূজা সমাগত? এই বছৰতো আমি এইটোৱে আশা কৰোঁ কি শান্তি ধৰে চব কাম হৈ যাওক, আৰু বিজনেছ এইবাৰ আগৰ নিচিনাতো নহ'ব, ষ্টিল উই আৰ ভেৰি হোপফুল কি আমাৰ বিজনেছটো ভালকৈ চলিব লাগে। আপোনাৰ সেৱাৰ বাবে ৰাধিকাত উপলব্ধ বাজাজ ফাইনেন্সৰ সেৱা।